নমস্কাৰ আপোনালোক সকলোকে মই সুমিয়ে মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল লগতে মোৰো ভালেই। আজি মই আপোনালোকৰ ওচৰলৈ এটা বিশেষ টপিক আলোচনা কৰিবলৈ গৈ আছোঁ আৰু হয়তো এইটো টপিকৰ ওপৰত বহুতেই জানে আৰু হয়তো কিছুমানে নাজানে, তাৰ কাৰণে অকণমান হ'লেও উপকাৰ হ'ব বুলি ভিডিঅ'টি বনাইছোঁ আৰু আপোনালোকে প্লিজ ভিডিঅ'টি স্কিপ নকৰি শেষলৈকে চাব। আশা কৰোঁ ভিডিঅ'টি চাই কিছু হ'লেও উপকাৰ হ'ব। আৰু প্ৰেছাৰ সকলোৱে জানে, ব্লাড প্ৰেছাৰ। তো ব্লাড প্ৰেছাৰ বহুতেই ইজি বুলি ভাবে, সহজ এটা বেমাৰ বুলি ভাবে। আচলতে এইটো এটা ভুল ধাৰণা। যোনে ব্লাড প্ৰেছাৰক সহজ বেমাৰ বুলি ভাবি আছে তেওঁলোকৰ আগত মই আজি কৈছোঁ, ব্লাড প্ৰেছাৰে আপোনালোকক একেবাৰে মৃত্যুৰ মুখত তৎক্ষণাত পেলাব পাৰে, নহয় আপোনাৰ বডিটো পংগু কৰি পেলাব পাৰে। মানে যেনে ধৰক পেৰালাইচিছ, তো পেৰালাইচিছ হ'লে আপোনালোকে হয়তো বহুতেই জানে কেনেকুৱা ধৰণৰ পৰিস্থিতি হয়। পেৰালাইচিছ হ'লে আপোনালোকৰ গোটেই বডি বা ওৱান ছাইড পেৰালাইচিছ হ'লে আপোনালোকৰ এটা পাৰ্ট, এটা ছাইডে একদম আপোনালোকৰ কামে নোহোৱা হৈ যায়। তো আপোনালোকে এজন মানে পেৰালাইচিছ হোৱা মানুহ এজনৰ লগত এজন এনিটাইম লাগি থাকিবই লাগে। খোৱা বোৱাৰ ক্ষেত্ৰতে হওক, পায়খানা পেচাবৰ সকলো ক্ষেত্ৰতে এজন মানুহ থাকিবই লাগিব। তো কিমান বেছি কষ্টকৰ হয় পেৰালাইচিছ মানুহজনৰ লগতে পেচেণ্টগৰাকীৰ লগতে এটেণ্ডেঞ্চ মানে গাৰ্জেনৰো অভিভাৱকৰো বহুত বেছি কষ্ট হয়। তো তাৰ লগতে ষ্ট্ৰোক, ষ্ট্ৰোকটো এটা খুব বেছি ডেঞ্জাৰেছ। তো প্ৰেছাৰ কণ্ট্ৰল নথকাৰ কাৰণে ষ্ট্ৰোক হয়। আৰু আপোনালোকক এটা কথা কওঁ, ব্লাড প্ৰেছাৰক কি বুলি কয়, ছাইলেণ্ট কিলাৰ ডিজিজ বুলি কয়। মানে ছাইলেণ্ট কিলাৰ ডিজিজ বুলি এইকাৰণে কোৱা হয় যে ই মনে মনে আহে, আপোনালোকে গম নাপাব। হঠাৎ আপুনি কেতিয়াবা কাম কৰি আছে ধৰক, বা কিবা এটা আপুনি ব্যস্ত হৈ আছে কাম কৰি আছে, বা ৰ'দত আপুনি কাম কৰি আছে, কাম কৰা টাইমতে আপোনাৰ হয়তো অকণমান মূৰটো ঘূৰাব বা গাটো বেয়া লাগিব। তো আপুনি ঠাচকে বাগৰি দিবৰ মন যাব, আপুনি গম নোপোৱাকৈ বাগৰি পৰি যাব, যাৰ ফলত আপোনালোকৰ ব্ৰেইনত ষ্ট্ৰোক হ'ব পাৰে। তো ষ্ট্ৰোক হয় আপোনালোকক, আপোনাৰ কি হ'ব, আপুনি যদি টাইমলি হস্পিটেল পায় তেতিয়াহ'লেতো ভালৰে কথা। তো আৰু যদি আপুনি টাইমলি হস্পিটেল নাপায় তেতিয়াহ'লে আপোনাৰ আপুনি মৃত্যুবৰণ কৰিব লগাও হ'ব পাৰে। তো প্ৰেছাৰ মানে এনেকুৱা এটা ডেঞ্জাৰেছ ডিজিজ হয়। তো ব্লাড প্ৰেছাৰ, ব্লাড প্ৰেছাৰক আপোনালোকে সহজ বুলি নল'ব। আৰু ব্লাড প্ৰেছাৰ যদিহে আপোনালোকে কণ্ট্ৰল কৰি ৰাখিব পাৰে, হাইপাৰ টেনচন আৰু হাইপ'টেনচন মানে এটা হ'ল ওপৰত, আমাৰ নৰ্মেল ব্লাড প্ৰেছাৰ হ'ল 120/80। যদি 120/80 ওপৰত থাকে বা 140/80 থাকে তেতিয়াহ'লে তাক হাই বুলি ধৰা হয়, এটা মাৰ্জিনত ধৰা হয়। আৰু 120/80 তলত হ'লে হাইপ'টেনচন বুলি ধৰা হয়। তো হাইপাৰ টেনচন মানে হাই ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰি ৰাখিবলৈ হ'লে নাম্বাৰ ওৱান আপুনি ৱেইট লুজ কৰিব লাগিব। মানে আপোনাৰ যদি সঘনাই ৱেইট বাঢ়ি গৈ আছে, মানে আপুনি খোৱা লোৱাৰ যথেষ্ট মানে খোৱাৰ ফলত, তো আপুনি অইলি কিবা কিবি এনেকুৱা জাতীয় ফুড খোৱাৰ ফলত আপোনাৰ ওজন বাঢ়ি গৈ আছে, তো আপুনি নাম্বাৰ ওৱান আপুনি ওজনটো কমাব লাগিব। আপুনি ওজন কমাই তাত নৰ্মেল ৱেইট ৰাখিব লাগিব, যাতে তাত ওজন কমাবলৈ আপুনিতো ৱেইট বাঢ়ি গ'লেতো ৱেইট কমোৱাটো খুব বেছি কঠিন। তো আপুনি তাৰ কাৰণে কি কৰিব লাগিব, ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগিব, য়োগা কৰিব লাগিব, খোজকাঢ়িব লাগিব। তো এইখিনি কৰিলে আৰু খোৱা লোৱাত গুৰুত্ব দিব লাগিব, এইখিনি কৰিলে আপোনাৰ হয়তো ৱেইটটো কমিব। আৰু নাম্বাৰ টু, আপোনালোকে খাদ্যত ধ্যান দিব লাগিব। খাদ্য যেনে ধৰক আপুনি কেঁচা নিমখ, ছডিয়ামে আমাৰ কি কৰে, ব্লাড প্ৰেছাৰটো ইনক্ৰিজ কৰে। তো আপুনি নিমখজাতীয় বস্তু লগতে কেঁচা নিমখ একেবাৰে নাখাব, নিমখে। তো আপুনি পেকেটিং খাদ্য যেনে ধৰক চিপ্ছ, ধৰক ব্ৰেড, তেনেকুৱা জাতীয় বস্তুত পেকেটত নিমখীয়া জাতীয় বস্তু বহুত থাকে, তো নিমখীয়া বিস্কিট এইবিলাক বস্তু একেবাৰে নাখাব, যাৰ ফলত আপোনাৰ প্ৰেছাৰ লাহে লাহে বাঢ়ি গৈ থাকিব। তো আপুনি খাদ্যবস্তুত ধ্যান দিব। আপুনি যিমান পাৰে ধৰক নেমু চৰবত খালে আপুনি দিনত, তাৰপিছত আপুনি নাৰিকলৰ ডাবৰ পানী খালে, তো এনেকুৱা ধৰণৰ আপোনালোকে বস্তু খাব। আৰু আৰু এটা, নিমখ একেবাৰে নাখাব। আপোনালোকে তৰকাৰীত যিখিনি নিমখ দিয়ে, পাৰিলে তৰকাৰীটো আপুনি, যদি আপোনাৰ হাই ব্লাড প্ৰেছাৰ আছে তেতিয়াহ'লে আপুনি তৰকাৰীটো নিমখটো কমকৈ খাব। নাম্বাৰ থ্ৰী, আপুনি ৰেড মিট একেবাৰে খাব নোৱাৰে। মানে ছাগলীৰ মাংস, গাহৰিৰ মাংস, কুকুৰাৰ মাংস, হাঁহৰ মাংস, পাৰৰ মাংস,
আপোনাৰ কাৰণে বহুত বেছি বিষাক্ত হ'ব যদিহে আপুনি খায়, কাৰণ আপুনি একেবাৰে মাংসটো নাখাব। আৰু মাছ বহুতে আমাৰ সাব চেণ্টাৰত আহে, মোক যিহেতু মই হেল্থৰ লগত জড়িত, মই এজ এ হেল্থত কাম কৰোঁ, তো বহুতেই সোধে যে মাছ খাব পাৰি নে নোৱাৰি প্ৰেচাৰ থাকিলে। তো মাছ খাব পাৰি, কিন্তু আপুনি মাছটো এনেকুৱা নহয় যে আপুনি সদায় ডাঙৰ মাছ খাব। আপুনি শুকান মাছ খাওক, সৰু মাছ খাওক, ডাঙৰ মাছত মাংসৰ সমানে অইল থাকে ন, তাৰ কাৰণে আপোনালোকে ডাঙৰ মাছটো সঘনাই নাখাব। আৰু আপুনি মাংস খাওক কিন্তু একেবাৰে কম পৰিমাণে, ধৰক 2 পিচ 1 পিচ সপ্তাহত খালে, তো একদম একেবাৰে এভইড কৰিবও নালাগে। কিন্তু আপোনালোকে নিজে জানে ন, মই এতিয়া আজি বোলে মই মাংস আছে আমাৰ ঘৰত, তো দুপৰীয়াও মাংস খালোঁ, ৰাতিও মাংস খালোঁ, নেক্সট ডে আকৌ থাকি গ'ল আকৌ খালোঁ, তো তেনেকুৱা একেবাৰে নকৰিব। মাংস থাকিলেও আপুনি ভাবিব যে মই মাংস খাইছোঁ আজি ৰাতি, তো নেক্সট ডে আপুনি এটা দালি পিটিকা এনেকুৱা ধৰণৰ বস্তু খাওক। আৰু আপোনালোকৰ খাদ্যত অকণমান টেঙাজাতীয় বস্তু এড কৰিব, মানে নেমু অলপ বা তেতেলি টেঙা অলপ এড কৰিব। তাৰপিছত আৰু এটা কথা, আপোনালোকে সেউজীয়া শাক পাচলি এভইড কৰিব লাগিব, মানে কমকৈ খাব লাগিব যদিহে আপোনাৰ হাই ব্লাড প্ৰেচাৰ আছে, যেনে ধৰক ঢেকীয়া, পালেং শাক, কচু, এইবিলাক আপোনালোকে কমকৈ খাব। তো আৰু আপোনালোকে নিয়মিত টোপনি মাৰক, ষ্ট্ৰেছ নাম্বাৰ ফ'ৰ, আপোনালোকে ষ্ট্ৰেছটো কমকৈ লওক, মানে টেনশ্যন কমকৈ লওক। টেনশ্যনে আপোনাৰ প্ৰেচাৰ ইনক্ৰিজ কৰাত বহুত বেছি সহায় কৰে, তো টেনশ্যন একেবাৰে নল'ব। লগতে আপোনালোকে খোজকাঢ়ক, ৰাতিপুৱা গধূলি খোজকাঢ়ক, বেছি বেছিকৈ পানী খাওক, আৰু যিমান পাৰে আপোনালোকে আজৰি সময়ত লগ বন্ধুৰ লগত মানে কি অকণমান টাইম স্পেণ্ড কৰিবলৈ শিকক, বা অকণমান ভাল ঠাইত যাবলৈ যাওক, আৰু যাতে কিছুমানৰ টেনশ্যন কাৰ নাথাকে, নহয় জানো টেনশ্যন চবৰে থাকে, কিন্তু তাৰ মাজতে আপোনালোকে অকণমান নিজক সময় দিয়ক। আৰু হয়তো এইখিনি কৰি চলিলে আপোনালোকৰ হাই ব্লাড প্ৰেচাৰ কণ্ট্ৰল হ'ব আশা কৰোঁ। তো আৰু যদিহে আপোনাৰ প্ৰেচাৰ বহুত বেছি বাঢ়ি গৈ আছে, তো আপোনালোকে ৰেগুলাৰ চেকআপ কৰক, ডক্টৰৰ ওচৰত যাওক, ডক্টৰে যি প্ৰেছক্ৰাইব কৰিছে সেইটো মেডিচিন আপোনালোকে ডেইলি খাব, যদিহে ডেইলি খাবলৈ দিছে। কাৰণ কিছুমানে এনেকুৱা কৰে, প্ৰেচাৰৰ টেবলেটটো মই বহুত পেচেণ্টক দেখিছোঁ আমাৰ ওচৰলৈ অহা, প্ৰেচাৰৰ টেবলেটটো কেতিয়া খায় জানেনে, ধৰক মূৰটো ঘূৰাইছে ন, তেওঁ গম পাব বোলে মোৰ মূৰটো ঘূৰাইছে, মোৰ প্ৰেচাৰ উঠিছে, তো মই এটা টেবলেট খাই দিওঁ। একদম নকৰিব, প্ৰেচাৰৰ টেবলেট যদি ডক্টৰে খাব দিছে, প্ৰেছক্ৰাইব কৰিছে, তেতিয়াহ'লে আপোনালোকে ডেইলি ৰাতিপুৱা প্ৰেচাৰৰ টেবলেট ডেইলি খাওক। প্ৰেচাৰৰ টেবলেট আপুনি আজি খাইছে, যদি কালি খোৱা নাই, আপোনাৰ কেতিয়া প্ৰেচাৰ বহুত বেছি বাঢ়ি গৈছে আপুনি গমেই নাপাব, তো আপুনি ৰেগুলাৰ প্ৰেচাৰৰ টেবলেট খাওক। তেতিয়াহ'লে আজিৰ ভিডিঅ'টি ইমানে, যদি ভিডিঅ'টি চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ এটা লাইক দিব, আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে প্লিজ কমেণ্ট এটা কৰি জনাব। আশা কৰোঁ মই আপোনালোকৰ কমেণ্টৰ ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম, কষ্ট কৰিম। আৰু তো আজিলৈ আহিছোঁ, কমেণ্ট কৰি প্লিজ জনাব, আৰু শেষত চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।